But in the hearts of all who live in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই ভেলীটোৰ মাজভাগত বাস কৰা যিটো অকলশৰীয়া ঘৰ, সেই ঘৰটোৰ বাস কৰা সকলোৰে অন্তৰত কেৱল এটাই আছিলে, সেইটো হ'ল দেয়াৰ ৱাজ এ ছিংগল হোপ। সকলোৰে অন্তৰত এটাই আশা আছিলে, সেইটোৱে হ'ল হেল্প ফ্ৰম গড, ভগৱানৰ পৰা সহায়। Don't be so upset, even though this seems like a total loss. Remember, no one dies of hunger. আৰু তেতিয়া লেন্সৱে কৈছে যে don't be so upset, বৰ বেছি আপছেট হ'ব নালাগে। ইভেন though this seems like a total loss, যদিও দেখাত সম্পূৰ্ণৰূপে নষ্ট হৈছে, লোকচান হৈছে যেন লাগিছে। ৰিমেম্বাৰ, কিন্তু মনত ৰাখিবা, no one dies of hunger, কোনোৱে ভোকতে মৰিবলগীয়া নহয়। That is what they say, no one dies of hunger. কৈছে যে কোনোৱে, সিহঁত সকলোকে কৈছে যে কোনোৱে ভোকত মৰিবলগীয়া নহয়। অল থ্ৰু দ্য নাইট লেন্সো থট অনলি অফ দিছ ওৱান হোপ। আৰু গোটেই ৰাতিটো লেন্সোৱে কেৱল এটাই আশা কৰি থাকিলে, দ্য হেল্প ফ্ৰম গড, ভগৱানৰ সহায়ৰ কথা। হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড চি এভৰিথিং ইভেন হোৱাট ইজ ডিপ ইন ওৱান কনচাইজ। যিজনে সকলো কথা বুজি পায়, আনকি মানুহৰ যি আৱেগ অনুভূতি, মনৰ ভিতৰত কি চলি থাকে, সকলো কথা বুজি পায়, সেই ভগৱানেই তেওঁক সহায় কৰিব। লেন্সো ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ডছ, বাট ষ্টিল হি নিউ হাউ টু ৰাইড। লেন্সো পথাৰত খুব এজন, তেওঁ হাৰ্ড ৱৰ্কিং ফাৰ্মাৰ হয়, কঠোৰ পৰিশ্ৰমী হয়। তেওঁ যদিও কিন্তু ইমান এজন দুৰ্ঘূৰ খেতিয়ক, তথাপি কিন্তু তেওঁ লিখা পঢ়াও জানে। কিন্তু এনে নহয় যে তেওঁ অকল খেতিয়কে লিখা পঢ়া নাজানে, কিন্তু বলকি তেওঁ হি নিউ হাউ টু ৰাইট, লিখিবও জানে। দ্য ফলোয়িং ছানডে, পিছদিনা দেওবাৰে, দ্য ডে ব্ৰেক, হি বিগান টু ৰাইট এ লেটাৰ হুইচ হি হিমছেল্ফ উড কেৰি টু টাউন এণ্ড প্লেচ ইন দ্য মেইল। ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড। আৰু সি পিছদিনা ডে ব্ৰেক হোৱাৰ লগে লগে, সূৰ্য উদয় হোৱাৰ লগে লগে তেতিয়া সি এখন চিঠি লিখিলে, আৰু যিখন চিঠি সি নিজেই মেইললৈ কঢ়িয়াই লৈ গৈছিলে। ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড। আৰু সেইখন চিঠি একো নাছিলে, বৰঞ্চ ভগৱানলৈ লিখা এখন চিঠি আছিলে। God, he wrote, if you don't help me, my family and I will go hungry this year. আৰু সি লিখিছিলে যে ভগৱান, if you don't help me, যদি তুমি মোক সহায় নকৰা, my family and I will go hungry this year, এই বছৰটোত মোৰ পৰিয়াল আৰু মই ভোকেৰে থাকিব লাগিব, দিন কটাব লাগিব। I need 100 pesos in order to sow my field again. মোক 100 pesos, তো পেছ'ছ মানে হৈছে কাৰেঞ্চি অফ ছেভাৰেল লেটিন আমেৰিকান কাণ্ট্ৰি। যেনেকৈ আমাৰ ইণ্ডিয়াত টকা বুলি কওঁ, ৰুপিজ বুলি কওঁ, ঠিক তেনেকৈ সেই লেটিন আমেৰিকাত পেছ'ছ বুলি কয়। তো কি বুলি কৈছে যে I need 100 pesos in order to sow my field again and to live until the crop comes because the hailstorm. আৰু কৈছে যে মোক 100 pesos প্ৰয়োজন হৈছে, যাতে মই মোৰ ফিল্ডখনত, পথাৰখনত আকৌ পুনৰবাৰ শস্য সিঁচিব পাৰোঁ, আৰু যাতে যেতিয়ালৈকে সেই শস্য উৎপন্ন নহয়, প্ৰডাকশ্যন নহয়, তেতিয়ালৈকে যাতে মই চলিব পাৰোঁ, বিকজ কাৰণ এই হেইলষ্টৰ্মটো, তেনেকৈ বুলি কৈ লিখিছে। He wrote to God on the envelope, put the letter inside and still trouble went to town. আৰু সি চিঠিখনত ওপৰত এনভেলপটোত কি লিখিছে, ভগৱান টু গড বুলি লিখিছে, put the letter inside and still trouble went to town। আৰু সি চিঠিখন এটা বেগৰ ভিতৰত ভৰাই লৈ পিনি সি টাউনলৈ বাট লৈছে। At the post office, he placed a stamp on the letter and dropped it into the mailbox. আৰু সি পোষ্ট অফিচত গৈ লৈ পিনি he placed a stamp on the letter, লেটাৰখনৰ ওপৰত এটা ষ্টাম্প মাৰিলে, and drop it into the mailbox, আৰু মেইল বক্সটোত ভৰাই দিলে। One of the employees who was a postman and also helped at the post office went to his boss laughing heartily and showed him the letter to God. আৰু তাৰে এজন পোষ্ট অফিচৰ এমপ্লয়ী, যিজন পোষ্টমেন হয়, পোষ্টমেনজনে কি কৰিলে, সেই চিঠিখন হাতত লৈ পিনি তাৰ বছলে, মানে পোষ্টমাষ্টাৰজনৰ ওচৰলৈ আহিলে, হাঁহি লৈ পিনি। নেভাৰ ইন হিজ কেৰিয়াৰ এজ এ পোষ্টমেন হেড হি নোন ডেট এড্ৰেছ। আৰু সি এজন পোষ্টমেন হিচাপে তেওঁৰ গোটেই জীৱনটোত কেতিয়াও তেনেকুৱা এটা এড্ৰেছ পোৱা নাই আজিলৈকে। দ্য পোষ্টমাষ্টাৰ, এ ফেট এমিয়েবল ফেলো অলছ' ব্ৰক আউট লাফিং। আৰু যিজন পোষ্টমাষ্টাৰ আছিলে, তেওঁ এজন শকত আৰু খুব অমায়িক হয়, তেখেতেও সেই চিঠিখন পাই লৈ পিনে হাঁহিলে। বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণ চিৰিয়াছ এণ্ড টেপিং দ্য লেটাৰ অন হিজ ডেস্ক কমেণ্টেড, হোৱাট ফেইট, আই উইচ আই হেড দ্য ফেইট অফ দ্য মেন হু ৰোট দিছ লেটাৰ ষ্টাৰ্টিং আপ এ ক'ৰেছপণ্ডেঞ্চ উইথ গড। আৰু সি হঠাতে কিন্তু ঘপককৈ সি চিৰিয়াছ হৈ গ'ল, আৰু চিৰিয়াছ হৈ লৈ পিনি সি টেবুলখনতে এটা হাতেৰে ধাক্কা মাৰি লৈ পিনি ক'লে যে কি বিশ্বাস, ভগৱানৰ প্ৰতি ইমান ডাঙৰ বিশ্বাস, তেনেকৈ বুলি ক'লে।
So in order not to shake the writer's faith in God, the postmaster came up with an idea and answered the letter. আৰু সেইকাৰণে তাৰ যি সি ভগৱানৰ প্ৰতি থকা বিশ্বাস, সেই বিশ্বাসটো নাভাঙিবৰ বাবে পোষ্টমাষ্টাৰজনৰ মনলৈ এটা ধাৰণা আহিলে যে এই চিঠিখনৰ উত্তৰ দিয়াটো। বাট ৱেন হি অপেন ইট, কিন্তু সি যেতিয়া সেই চিঠিখন খুলি চালে, ইট ৱাজ এভিডেণ্ট ডেট টু এনচাৰ ইট হি নিডেড ছামথিং মোৰ দেন গুড উইল ইংক এণ্ড পেপাৰ। আৰু যেতিয়া সি চিঠিখন মেলি চালে, তেতিয়া গম পালে যে সি কেৱল কাগজ আৰু চিয়াঁহীয়ে বিচৰা নাই, বৰঞ্চ বেলেগ কিবা বিচাৰিছে। মানে অকল লিখা চিঠিয়ে বিচৰা নাই, বেলেগ কিবা এটাই বিচাৰে। বাট হি ষ্টাক টু হিজ ৰেজলিউশ্যন। হি আস্কড ফৰ মানি ফ্ৰম হিজ এমপ্লয়িজ। হি himself gave part of his salary and several friends to his were obliged to give something for an act of charity. আৰু সি তাৰ বন্ধুবৰ্গ আৰু গোটেই এমপ্লয়িজসকলক ক'লে কথাটো কৈ লৈ পিনি পইচা অলপ গোটাই লৈ পিনি, আৰু তাৰ যিসকল বন্ধুৱে চেৰাইট হিচাপে দান বৰঙণি হিচাপে দিয়ে, সেই দান বৰঙণি হিচাপে দিয়া বন্ধুসকলৰ পৰা অলপ পইচা তুলি ল'লে, আৰু তাৰ যি দৰমহা, সেই দৰমহা এটা অংশ তাত দিলে। ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেডাৰ দ্য 100 pesos, কিন্তু তাৰ কাৰণে 100 pesos গোটোৱাটো অসম্ভৱ আছিলে। চ' হি ৱাজ এবল টু চেণ্ড দ্য ফাৰ্মাৰ অনলি লিটিল মোৰ দেন হাফ। কিন্তু সেইকাৰণে সি যিমান বিচাৰিছিলে তাতকৈ আধাতকৈ অলপ বেছি দিবলৈহে সক্ষম হ'ল। হি পুট দ্য মানি ইন এন এনভেলপ এড্ৰেছ টু লেণ্ডছো এণ্ড উইথ ইট লেটাৰ কণ্টেইনিং অনলি এ ছিংগুল ৱৰ্ড এজ এ ছিগনেচাৰ গড। আৰু সি এটা এনভেলপত ভৰালে, আৰু ভৰাই লৈ পিনি সি এটা ছিংগুল শব্দ লিখিছে, সেইটোৱে হ'ল গড। সি গড বুলি লিখি লৈ পিনি চিঠিখন তালৈ দিবলৈ বুলি প্ৰস্তুত কৰিলে।